ইফালেও নহল সিফালেও নহল, কতো ওলোমাৰ সুযোগ নাপালে বদৰে। না শাসক জোট, না বিৰোধী জোট, সকলোৰে আলাই আথানি এআইডিএফক। ইয়াৰ পিছতে হিমন্ত আৰু বিৰোধী অজ্ঞ দুয়োকে বুকু পেট হিয়া সকলো উজাৰি কতো সমালোচনাৰে থকা হৰকা কৰিছে আজমলে। মন গলেই হেনো ভূপেন হিমন্ত সকলোকে হুৰুৱাব পাৰিব আজমলে। ব্ৰহ্মপুত্ৰ নদী হিমন্ত বিশ্ব শৰ্মাই নিয়াৰ ভোট নালাগে বুলি চলোৱা প্ৰচাৰৰ বিৰুদ্ধে গৈ আজমলে কলে, হিমন্তক 10 বছৰ নহয় 100 বছৰেও মিয়াই ভোট নিদিয়ে। হিমন্ত সাহেবে বলছে আমার মুসলিমের মিয়ার ভোট লাগে না 10 বরস, আমি বলছি 100 বরস পর্যন্ত কোন মিয়ায় তোরে একটাও ভোট দিব না ইনশাআল্লাহ। সকলো ছেড়াই গৈ আজমলে কলে, 3 দিন গুয়াহাটিত মিয়া না থাকিলে গুয়াহাটি কবরস্থান হয়ে যাব। হিমন্ত বিশ্ব শর্মা যাইব ইনশাআল্লাহ, ইনশাআল্লাহ মসজিদ লাগে না হিমন্ত তুমি লাগে না, আজান লাগে না হিমন্ত তুমি লাগে না, মিয়া লাগে না। আরে বাবা, 3 দিন মিয়া যদি গুয়াহাটি থাকে না গুয়াহাটি কবরস্থান হইয়া যায়। আজমলৰ মন্তব্যৰ পিছতে এতিয়া প্ৰতিক্ৰিয়াত সৰব বিজেপি। সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই কলে, আজমলৰ আফলা মন্তব্য দুৰ্ভাগ্যজনক। আজমল চাহাবক মই ক'ব বিচাৰিছো, গুৱাহাটী মহানগৰ বা প্ৰাগজ্যোতিষপুৰ বা অসম কেতিয়াও মিয়াৰ ওপৰত নিৰ্ভৰশীল নাছিল, নিৰ্ভৰশীল নহয়, ভৱিষ্যতেও নহ'ব। গতিকে এইবিলাক অশ্ৰাব্য কথা কৈ কংগ্ৰেছৰ এজেণ্ডা মতে তেওঁলোকে এতিয়া পৰিৱেশটো সাম্প্ৰদায়িক কৰিব বিচাৰিছে। বিধায়ক দিগন্ত কলিতাই কলে, আজমলৰ এনে মন্তব্যৰ প্ৰত্যাহ্বান হিচাপেই অসমীয়াই এতিয়া মিয়াক উফৰাই পঠিয়াব লাগে। মিয়াসকল নাথাকিলে গুৱাহাটী 3 দিন বন্ধ হ'ব বুলি কৈছে। আমি অসমীয়া ৰাইজক, খিলঞ্জীয়া মানুহক প্ৰত্যাহ্বান জনাইছোঁ যে আজমলৰ এই প্ৰত্যাহ্বান স্বীকাৰ কৰক আৰু অনাগত দিনত এনেকুৱা এটা ব্যৱস্থা কৰক যাতে আজমল ইয়াক নহয়, ইয়াৰ পৰা যাতে আজমলক খেদি আমি বহুত দূৰলৈ পঠিয়াই দিব পাৰোঁ। ইফালে বিৰোধী ঐক্যৰ হৈ আজমলক উভতি ধৰিলে ৰিপুণ বৰাই। হিমন্তকো সাঙুৰি ৰিপুণে কলে, নিৰ্বাচন আহিলেই মিলি লয় চাচা ভতিজা, এজনে কয় হিন্দুৰ কথা আনজনে কয় মুছলমানৰ কথা। দুই ভাই ককাই মিলি লৈছে চাচা আৰু ভতিজা, দুই ভাই ককাই মিলি লৈছে আপোনালোকে জানে। আৰু এইটোতো এতিয়া এইটো নতুন কথা নহয়, আমাৰ মুখ্যমন্ত্ৰীয়ে দেখোন বহুত আগতে কৈ থৈছে যে মই যি কওঁ আজমলে তাকেই শুনিব। গতিকে তেওঁলোক দুজনে এইটো ষ্ট্ৰেটেজি কৰি প্লেন কৰি লৈছে। সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাখেয়াকো কলে, তেওঁলোকৰ পাৰ্টনাৰ আজমলক কণ্ট্ৰল কৰিবলৈ। বলেন ভট্টাচাৰ্যৰ সহযোগত নিউজ ডেস্ক, নিউজ 18 নৰ্থ ইষ্ট।